আৰু ইয়াতে বনাইছে এটা মস্ত ডাঙৰ এটা ডিল। এতিয়া যাম আমি ক'ৰবাত ফুৰিবলৈ, আৰু ক'ত যাম আপোনালোকে গোটেইখিনি দেখি থাকিব, চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰা। এতিয়া আমি গাড়ীত বহি ল'লোঁ, চবে বহি ল'লোঁ আৰু গাড়ী চলিও গ'ল, আৰু এতিয়া আমি ক'ত গৈ আছোঁ গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম, গোটেইখিনি চাই থাকক আৰু আমি গৈ থাকোঁ। আৰু আমি এতিয়া সোমাই গ'লোঁ, আমাৰ গাড়ীখন সোমাই গ'ল কোৱা ৰিজৰ্টৰ পিনে, আৰু আমি গৈ আছোঁ এতিয়া মথাউৰিৰ ওপৰেৰে। এইটো হৈছে মথাউৰিৰ নিচেকা নাজাৰা, আৰু এইবিলাক হৈছে মথাউৰিৰ চামনিকা নাজাৰা। আপোনালোকে চাই থাকক আমি কি সুন্দৰ ৰাস্তাৰে গৈ আছোঁ। আৰু বেছি দূৰ নাই, আমি কোহোৱা ৰিজৰ্ট গৈ পাম, কিন্তু এনেকুৱা ধৰণৰ ৰাস্তাত অকণমান ভিডিঅ' কৰাটো দিগদাৰ হয়, গতিকে ভিডিঅ'টো এতিয়া ষ্টপ কৰি দিওঁ আৰু ডাইৰেক্ট কোহোৱা ৰিজৰ্টৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিম। এয়া ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, কি সুন্দৰ শাৰী শাৰীকৈ গছ আছে, আৰু তাৰে মাজে মাজে আমি গৈ আছোঁ, আৰু এই সকলোবোৰ আছে অকল আমাৰ নলবাৰীত। ইমান ধুনীয়া এটা পৰিৱেশ, সুন্দৰ পৰিৱেশ আছে আমাৰ নলবাৰীত। আৰু আমি আহি পালোঁ, আৰু এতিয়া গাড়ীৰ পৰা নামি লওঁ, আৰু এতিয়া আমি গৈ থাকোঁ আৰু ইফালে যিফালে পাৰোঁ, যিমান পাৰোঁ। ধূলি অত্যন্ত ধূলি আছে বহুত, প্ৰথমতে দক্ষিণাটো দি পেলাই সোমাই যাম আমি, আৰু তাতে দক্ষিণাটো দি আছে। আমি ইয়াৰে ভিতৰত আহি গ'লোঁ, আৰু এতিয়া বৰ্তমান টাইম হৈছে পক্কা তিনিটা বাজিছে, আৰু তিনিটা বজাতো মানুহ আছে যথেষ্টখিনি, আৰু আমি পিছবেলাকে আহোঁ বুলি আহিছিলোঁ, প্ৰগ্ৰেমটো এনেকৈ আছিলে। ইয়াতে বহুতকেইডাল অমিতাৰ গছ আছে, আৰু অমিতাকেইডাল একেবাৰে মানে চাপৰতে লাগিছে, দেখুৱাই আছোঁ। অকল অমিতা প্ৰেমী আছে, তেওঁলোকে ভাল পাব অমিতাবোৰ চাই, ইমান তলতে লাগিছে। এডাল নহয়, কেইবাডালো আছে ইয়াতে। ইয়াতে ইমান চাপৰতে অমিতা লাগিছে, আৰু অমিতাৰ খাৰ খাই খুব ভাল লাগে। খাৰ বুলি ক'লে আমাৰ অসমীয়া মানে অমিতাৰ খাৰটো আগেই নাম লয়। আৰু এতিয়া এইফালে চাওঁ, আৰু ইয়াতে এনেকৈ ভিতৰতে ইয়াতে মোৰ ভিডিঅ' কৰা অলপ দিগদাৰেই হৈ গৈছে। ইয়াতে ল'ৰা ছোৱালীবোৰ আহে, মোৰ কেমেৰাটো দেখিলে পুটুককৈ দৌৰ মাৰি যাব, ভিডিঅ'টো আৰম্ভ জাষ্ট কৰোঁহে, ভিডিঅ'টো আৰম্ভ কৰোঁহে, কিন্তু মানে ভিডিঅ'ত ভাবে নেকি আৰু মানে এইবিলাক কি আৰু মানে ফুৰিব আহিছে ল'ৰা ছোৱালীবোৰে, পুটুককৈ গায়ব হৈ যায় আৰু মই কাট কৰি দিবলগীয়া হৈ যায়, অলপ প্ৰব্লেম হৈ যায়। আৰু এতিয়া মই কি বুজাব খুজিছোঁ আপোনালোকে বুজিছে নিশ্চয়, এইফালে আৰু এতিয়া ইয়াতে এখন আছে সাঁকো, সাঁকোখন পাৰ হ'ব লাগিব, আৰু এতিয়া ইয়াৰে এইটো মূৰলৈ আহি গ'লোঁ সাঁকোখন পাৰ হৈ, আৰু এইফালে বিভিন্ন ধৰণৰ পাৰ্টি আহিছে, পিকনিক পাৰ্টি আহিছে, পুৰা পিকনিক খাই আছে, আৰু ইয়াতে ইমানকেইটা পিকনিক পাৰ্টি আহিছে, আৰু কি মাংসৰ গোন্ধ আহি আছে, হাঁহে লাগিছে।
আৰু এই বস্তুটো আছে নদীৰ মাজত, আৰু সেইকাৰণে এতিয়া অলপ সাৱধানে, কাৰণ এখন ভৰি পিছল খোলে ডাইৰেক্ট যাই পৰিম তলত। যদিও দ নাই তথাপিও, আৰু ইয়াতে অলৰেডি বহুত মানুহে চেলফি উঠাৰ কাৰণে ৰৈ আছিলে, আৰু ময়ো ৰৈ আছোঁ মাজে মাজে লৰেও এইখন, আৰু তথাপিও ফাইনেলি ময়ো অকণমান আহি গ'লোঁ ইয়াতে, দুটামান চেলফি চেলফি লৈ লওঁ আৰু তাৰপিছত। আৰু তাতে আছে এটা ৱেষ্টেজ বটলেৰে বনোৱা, কি হ'ব পানীৰ মাজত থৈছে আৰু এটা, ভাল লাগিছে, বহুত ধুনীয়া লগা আছে। আৰু মই এতিয়া সম্পূৰ্ণ নদীৰ মাজত আছোঁ, আৰু এইটো ওপৰৰ পৰা নাজাৰা, নদীৰ তলৰ নাজাৰাটো, আৰু চব ব্যস্ত হৈ আছে চেলফি উঠাত, আৰু অলৰেডি ইফালে পিকনিক পাৰ্টিৰ বাচন বৰ্তন ধুই আছে, তেওঁলোকৰ খোৱা লোৱা হৈ গ'ল, আৰু ইফালে ৰৈও আছে ইয়াতে ওপৰত উঠিবৰ কাৰণে, চেলফি লোৱাৰ কাৰণে বহুতে ৰৈ আছে। তথাপিও এতিয়া মই আৰু বেছি সময় ইয়াতে নাথাকোঁ, বেছি সময় থাকিলে এওঁলোকে ব'ৰ পাই যাব। আৰু লগতে এওঁলোকক লগ পালোঁ ইয়াতে, এওঁলোকেও পিকনিক খাব আহিলে, খোৱা লোৱা হৈ গ'ল, আজি ক'ৰবাত আহি ভাল লাগে প্ৰথমবাৰৰ বাবে। ইয়াতে এওঁলোকক লগ পালো, আৰু এওঁলোক মোৰ চেনেলৰ ছাবস্ক্রাইবাৰ হয়, জুলনা আছে আগৰ, আমাৰ বাবু জুলনা জুলি আছে, বহুত মোৰ বাবু এবাৰ জুলনা অ'কে আগৰ বাৰ, তাতে কি কয় পাগল দিয়া ৰিজৰ্টত জানে জিলাখনত উঠি পৰি গৈছিলে আৰু এইবাৰ অ' সেই দুঃসাহসটো কৰোঁ। আৰু ইয়াতে বহুতে এতিয়া পানীত নামি আছে, কিন্তু মই আৰু পানীত নানামো, মন নাই পানীত নামিবলৈ, নামিলে আৰু এই জোতা চোতা খুলিব লাগিল, মোজা চোজা খুলিব লাগিল, খুলি পানীত নামিব লাগিল, আৰু সেই লেতেৰা ভৰিৰে এবাৰ নানামো বাৰু পানীত। আৰু ইয়াতে বনাইছে এটা মস্ত ডাঙৰ এটা ডিল, আৰু ডিলটোত সোমাই গৈছে এডাল কাঁড়, আৰু সেই কাঁড়ডাল সোমাই পেলাই ওলাই গুচি গ'ল আৰু ফুটি পেলাই, যি কি নহওক ধুনীয়াকৈ বনাইছে, ভাল লাগিছে চাই। আৰু এইবাৰ অকণমান ময়ো উঠিছোঁ, ময়ো অলপ বাচ্ছা হৈ যাওঁ, আৰু মই নামিলোঁ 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 পৰিলোঁ তলত, তাতে উঠি ভালেই লাগে দেখোন, বেয়া নালাগে, সৰুতে উঠিছিলোঁ ভালকৈ মনতে নাই, সৰুতে বেছি উঠা চান্সো নাপালোঁ এনেকুৱা এইবিলাকত নাছিলেও, সেইকাৰণে
এবাৰ জুলনাত নুঠিলোঁ আৰু জুলনাত উঠিও অলপমান এই তাতে যে পৰি গ'লোঁ জুলনাৰ পৰা তাৰপিছত আৰু এইবাৰ জুলনা চুলনাত নুঠিলোঁ আৰু এইবাৰ ডাইৰেক্ট এনেকৈ আৰু এতিয়া ইয়াৰে অকোৱা পকোৱা ৰাস্তাৰ মাজেৰে যাম আৰু অ' আৰু এটা আছে উঠিব পৰা ইয়াতে উঠি লওঁ এয়া অলৰেডি আমাৰ বাবুই উঠি আছে আৰু মই উঠি দিওঁ আমি ইয়াতে বহি ললো আৰু আমি খাওঁ কফি আৰু পিঠা আৰু মোৰ ভাগৰ পিঠাটো আহি পোৱা নাই এতিয়ালৈকে কফিটো আহি পিছে আমাৰ বাবুৱে এতিয়া পিঠা খাইছে কিন্তু বাবুৱে মৰমৰ চুইংগামটো ইয়াতে ওচৰতে থৈ দিছে কিয় থৈ দিছা তুমি এইটো ক'ত পেলাম ডাষ্টবিনত পেলাব লাগে বহুত বেয়া কাম কৰিছা আৰু মোৰ পিঠাটো বনি আছে আৰু সেইখিনি সময়ত মই খাই লওঁ কফি কফিটো বঢ়িয়াইছে মিঠা কমকৈ দিব আছিলোঁ গতিকে মিঠা কমকৈ দিছে আৰু পিঠা হৈ আছে আৰু মই পিঠাৰ লোভ সামৰিব পৰা নাই আৰু বাবুৰ পৰাহে লৈ ল'লোঁ অলপ পিঠা আৰু মোৰো আহি গ'ল গৰম গৰম পিঠা ইয়াতে এনেকে কোনোবাই যদি ৰাতি থাকো খোজে থাকিবও পাৰিব আৰু ইয়াতে সৰু সৰু একো টেণ্ট আছে আৰু টেণ্টটো খুলি পেলাই দেখুৱাই দিব আৰু এইবিলাক এনেকে এতিয়া ইয়াতে হাৰি কৰি থৈছে কিন্তু যাক য'ত লাগে তাতে আৰু ইয়াতে আৰু এইটো এইখিনি ভিতৰখন এজন মানুহে আৰামত থাকিব পাৰিব ন গাৰু এটা আছে ব্লেংকেট আছে এনেকে বেডশ্বিট চেডশ্বিট দিবনে সময় দি দিব আৰু আৰু এতিয়া ইয়াতে চেইনডাল লগাই দিলে হৈ গ'ল বন্ধ হৈ গ'ল এনেকে কেইবাটাও আছে এটা দুটা তিনিটা এইটা আছে আৰু য'ত যাক য'ত যেনেকে লাগে তেনেকে দি দিব আৰু ইয়াৰে সন্ধিয়াৰ সময়খিনি পৰিৱেশটো বহুত ধুনীয়া হয় আৰু আমাৰ ইয়াতে থাকোঁতে থাকোঁতে এন্ধাৰে হ'ল অ' এইটো দেখাই নাছিলোঁ ইয়াতে এটা পানী মানে কি ক'ম চুইমিং পুল টাইপ বনাইছে আৰু চুইমিংটো কৰিব পাৰে নাযাব বাৰু তথাপিও আৰু ইয়াতে এতিয়া এন্ধাৰে হ'ল আৰু ঘৰলৈ যাব লাগে জেকেট চেকেটো নানিলোঁ চুৱেটাৰ টুৱেটাৰো নানিলোঁ অলপ অলপ ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু এতিয়া আমি তাৰ পৰা ওলাই আহিলোঁ গাড়ীটো বহিলোঁ আৰু লগতে এতিয়া ঘৰ পাবহি আৰু বেছি দূৰ নাই আজিৰ ব্লগটো এইখিনিতে সমাপ্ত কৰোঁ আপোনালোকে চাই থকাৰ বাবে আপোনালোকে বহুত বহুত ধন্যবাদ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব টাটা বাই বাই